হয় উৎকট গৰমে দহিছে ৰাজ্য আৰু সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া গৰমৰ লগতে মানুহ বিভিন্ন বেমাৰত ৰুগীয়া হৈ থাকিবলগীয়া হৈছে যথেষ্ট গৰম পৰিছে আৰু তামুলপুৰতো একেই অৱস্থা মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰ জিলাৰ নাগৰিজুলিত আৰু নাগৰিজুলি আদৰ্শ চিকিৎসালয়ত আৰু মোৰ পিছফালে দেখিছে আপোনালোকে যথেষ্ট ৰোগী আহিছে আচলতে গৰমৰ উৎকট গৰমৰ ফলত যথেষ্ট মানুহ ৰুগীয়া হ'বলগীয়া হৈ ইয়াত চিকিৎসাধীন হৈ আছে আৰু মোৰ ওচৰতে এই নাগজুলীয়া আদৰ্শ চিকিৎসালয়ৰ জ্যেষ্ঠ চিকিৎসকগৰাকী আছে মই পোনে পোনে তেখেতৰ লগত কথা পাতিম যথেষ্ট গৰম কেনেকুৱা ধৰণৰ বেমাৰ হৈছে বিশেষকৈ হয় নমস্কাৰ মই ডক্টৰ চামুৱেল চৰকাৰ আমাৰ ইয়াতে বিশেষকৈ গৰমৰ কাৰণে আপোনাৰ ধূলি বালিও বাঢ়িছে বৰষুণ অতি কম আছে ধূলিবালিৰ কাৰণে আপোনাৰ এজমা বেমাৰ অলপ বৃদ্ধি পাইছে আৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত অলপ পায়খানা ধৰণৰ বেমাৰ অলপ বাঢ়িছে ডায়েৰিয়া ডিহাইড্ৰেশ্যন হৈ আৰু স্কুলৰ ছাত্ৰ ছাত্ৰীবোৰ পানী চেনি অলপ কমকৈ খোৱা গৈছে গৰমৰ কাৰণে সেইকাৰণে আপোনাৰ ডিহাইড্ৰেশ্যন হয় বেহুজ হৈ আমাৰ স্কুলত আমাৰ মেডিকেললৈ আহা গৈছে আমাৰ ইয়াতে হয় আমাৰ ইয়াতে ডক্টৰ যথেষ্ট আছে আমি ট্ৰিটমেণ্ট আমি ভালেখিনি কৰি আছোঁ আমি ইয়াতে ভালেখিনি গোটেইখিনি আমি মেনেজ কৰি আছোঁ মেডিচিন গোটেইখিনি আমাৰ মেডিকেলত মজুত আছে যিহেতুকে যথেষ্ট গৰম এনে এনেকুৱা সময়ত ইমাৰজেঞ্চি ৰোগীৰ কাৰণে কেনেকুৱা ব্যৱস্থা আছে আপোনালোকৰ আমাৰ ইয়াতে ইমাৰজেঞ্চি ব্যৱস্থা গোটেইখিনি আছে আই চি ইউ খাইছোঁ নাই আমাৰ অক্সিজেন লেভেল অক্সিজেন চিলিণ্ডাৰবোৰ মজুত আছে চেলাইনবোৰ গোটেইখিনি আছে আমাৰ ইয়াতে ডক্টৰবোৰ আমি টুৱেণ্টি ফ'ৰ আৱাৰ্ছ আমি চাৰ্ভিচ দি আছোঁ দিনে ৰাতি চাৰ্ভিচ কৰি আছোঁ আছে গোটেইখিনি আছে আমাৰ হয় আৰু মোৰ ওচৰত আৰু এগৰাকী চিকিৎসক আছে এই নাগৰিক জিলা আদৰ্শ চিকিৎসালয়ৰ ডাক্তৰ মনোহৰ দাস মই তেখেতৰ পৰাও জানিম এই এই গৰমত মানুহক কি ছাজেচন দিব আপুনি এই উত্তত গৰমত আমি ছাজেচন দিব লাগিব যে স্কুলবিলাকৰ ওচৰত এইকেইদিন গৰমৰ সুবিধা লৈ কিছুমানে বৰফ চৰফ এনেকুৱাবিলাক বিক্ৰী কৰিছে যিবিলাক নেকি হাইজেনিক নহয় তাৰ কাৰণে আমি সজাগ হ'ব লাগিব আৰু মাষ্টৰ শিক্ষকখিনি সজাগ হ'ব লাগিব আৰু ৰাইজে যধে মধে য'তে ত'তে এই উৎকট গৰমত ওলাই আহি সময়বিলাক অতিবাহিত কৰিব নালাগিব পাৰিলে তেওঁলোকে ঘৰৰ ভিতৰতে থাকি নিজকো কণ্ট্ৰল কৰক আৰু সমাজখনকো কণ্ট্ৰ'ল কৰিলে বেছি সুবিধাজনক হ'ব বুলি মই ভাবোঁ আৰু যিবিলাকে ধৰক ওলাই আহিব লাগিব তেওঁলোকক কি ক'ব অঁ পানী যিখিনি মানুহে ওলাই আহিব তেওঁলোকে পানী চেনি খোৱাৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব য'তে ত'তে পানী খাব নালাগে প্ৰয়োজন হ'লে অলপ পইচা টকা খৰচ কৰি হ'লেও যিবিলাক বজাৰত ডিষ্টিল ৱাটাৰ যেনেকুৱা পায় তেনেকুৱা ভাল ডাবৰ পানী তাৰপিছত চৰ্বত এইবিলাক খালে তেওঁলোকৰ পৰিত্ৰাণ পাব বুলি ভাবোঁ আৰু আমি যথেষ্ট ৰোগী দেখা গৈছে আপোনালোকৰ চিকিৎসালয়ত হয় আমাৰ ইয়াত যথেষ্ট ৰোগী আহেই এই অঞ্চলৰ এখন যিহেতু নিৰ্ভৰযোগ্য হস্পিটেল বুলি আমাৰ এইখন এতিয়া পৰি সকলোৰে অন্তৰত লাগিছে গতিকে পেচেণ্টখিনিয়ে আহে আৰু আমাৰ গোটেইখিনি ডক্টৰে আমি লগ হৈ তেখেতসকলক পৰিচৰ্যা কৰিবলৈ যথেষ্ট সহায় কৰি আছোঁ আৰু চেষ্টা কৰোঁ ধন্যবাদ জনাইছোঁ চিকিৎসক দুগৰাকী আমাৰ মাজত আছে মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ পুনৰ দেখুৱাবলৈ অনুৰোধ জনাম এনেদৰে আচলতে শাৰী শাৰী পাতি ৰোগী আহিছে এই উৎকট গৰমৰ কাৰণে বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হৈছে মানুহবিলাক আৰু এনেদৰে চিকিৎসালয় চিকিৎসালয়ত আহি ভিৰ কৰা দেখিবলৈ পোৱা গৈছে